নমস্কাৰ বন্ধুসকল, পোনপ্ৰথমে মোৰ ইউটিউব চেনেল বিচিত্ৰ নাইনলৈ সকলোকে স্বাগতম জনাইছোঁ। মই আছোঁ আজি এখন লিফটিং ফাৰ্মত। ব্ৰইলাৰ আপোনাৰ যিটো প্ৰতিপালন হয় তাৰ 40 দিনৰ পিছত মুৰ্গীখিনি লিফটিং কৰি দিয়া হয়। তো লিফটিং কেনেকৈ কৰিব লাগে তাৰ আমি অলপ দেখাব চেষ্টা কৰিছোঁ, আপোনালোকে ভিডিঅ'টো চাই থাকক। নমস্কাৰ বন্ধুসকল, আমি আছোঁ এতিয়া এখন লিফটিং ফাৰ্মত। লিফটিং কেনেকৈ হয় চাওক। এয়া দেখিছে এটা চাহপাতৰ অৱস্থাত ব্ৰইলাৰ 10টা 10টা কৰি সোমোৱাই দিয়া হৈছে, কিয়নো এনেধৰণে হিচাপ ৰাখিলে আমাৰ কিমান ব্ৰইলাৰ আছে আৰু কিমান ব্ৰইলাৰ থাকিব এটা হিচাপ ৰাখিব পৰা যায়। আৰু 10টাকৈ আমি কাটা কৰিলে কিমান এভাৰেজ ৱেট আহে এটা ধুনীয়াকৈ আমি হিচাপ ৰাখিবলৈ সুবিধা হয়। আপোনালোকে এনেকৈ 10টা 10টা কৰি এটা বস্তাত ভৰাই দিব। আৰু আপোনালোকে এই যে দেখিছে ফাৰ্মখন, লাইট অফ কৰি ল'ব লিফটিং টাইমত। লাইটটো অফ কৰি ল'লে মুৰ্গীকেইটা ধৰাত সুবিধা হয়। আৰু এই যে দেখিছে এনেকৈ ধৰণে আপোনালোকে 10টা ব্ৰইলাৰ আনি পিনি ৱেট কৰিব লাগিব আৰু কিমান কেজি আহে আপোনালোকে লিখি যাব লাগিব। আৰু আমাৰ ইয়াত দেখিছে কোম্পানীৰ ছুপাৰভাইজাৰ, যাক লিফটিং ছুপাৰভাইজাৰ বুলি কওঁ আমি, এনেকৈ লিফটিং ছুপাৰভাইজাৰ লিখি যাব কিমান এভাৰেজ ৱেট আহিল, কিমান কি গোটেই সবিশেষ লিখিব তেওঁ। আৰু এজন ফাৰ্মাৰে লিখি গ'লে সুবিধা হয়। এটা এটা বস্তাত 10টাকৈ ভৰাইছে, 10টাকৈ ভৰাইছে ন, 10টাকৈ ভৰাইছে। এয়া দেখিছে আপোনালোকে 10টা 10টা ব্ৰইলাৰ লৈ আহি ঠিক এনেধৰণে এটা ইলেক্ট্ৰিক কাটা থাকিব, তাত ৱেট কৰিব। এয়া দেখিছে 10টাত আপোনাৰ 25 কেজি আহিছে। ঠিক এনেধৰণে ইয়াত নি পিনি এখন আমাৰ যিটো লিফটিঙৰ গাড়ী আহিব তেওঁলোকে গাড়ীত উঠাই ল'ব। তেওঁলোকেও হিচাপ কৰি ল'ব কেইটা মুৰ্গী আহিছে, 10টা আহিছে নে 5টা আহিছে তেওঁলোকৰ, কাৰণ পিচ হিচাপে তেওঁলোকে হিচাপ ৰাখে। এয়া আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ ব্ৰইলাৰ নিয়াৰ যিখন গাড়ী কেনেকুৱা ধৰণে চেম্বাৰ বনাই লয় আৰু মোৰ ব্ৰইলাৰখিনি ভৰাই লয়। ঠিক আছে, আমি আজি লিফটিঙৰ বিষয়ে সবিশেষ জানিলোঁ বন্ধুসকল। তেতিয়াহ'লে আজিলৈ ভিডিঅ'টো ইমানতে সামৰণি মাৰিলোঁ। যদি ভিডিঅ'টো চাই ভাল পালে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। ধন্যবাদ।